অসমীয়াৰ বাপতি সাহোন বিহু বুলি ক'লে প্ৰত্যেকৰে গা সাতখন আঠখন লাগে আৰু আমাৰ নাচনীহঁতে সম্পূৰ্ণ সাজু ধানৰ মাজে মাজে দৌৰি দৌৰি ডেইনৰ ওপৰে ওপৰে মানে যেনেকৈ বাই যেনেকৈ তামাম ফটো উঠি আছে ফটো মেইন আৰু ৰঙালী সাজেৰে ৰঙালী সাজ মানে জাতীয় সাজ পাৰেৰে সুন্দৰকৈ আমাৰ নাচনীহঁতে সাজু হৈছে আপোনালোকৰ নাচনীসকল সাজু হৈছেনে নাই আমাৰ নাচনী কিন্তু তামাম সাজু ৰঙালীক আদৰাৰ প্ৰত্যেকৰে বে ব্যাপক প্ৰস্তুতি আৰু আমাৰ আমাৰ নাচনীহঁতেও তামা প্ৰস্তুতি আম্ভাৰ গাঁৱত ডিমৰীয়াৰ মালৈবাৰীৰ মোৰ নিজৰ গাঁওখনত আমাৰ নাচনীহঁতে আমাৰ ভণ্টিহঁতে এইধৰণে পথাৰৰ মাজে মাজে বৰ্তমান ফটো উঠাত ব্যস্ত হৈ পৰিছে কাৰণ এই যিযোৰ সাজ এই জাতীয় সাজপাৰ এই সাজোৰেৰে যেতিয়া এটা কপি আপোনালোকৰ মাজলৈকে পঠিয়াই দিব তেতিয়া নিজকে আমি গৌৰৱান্বিত বা নিজকে আমি অনুভৱ কৰিব পাৰোঁ যে আমি নিভাঁজ অসমীয়া কাৰণ এই জাতীয় সাজপাৰেৰে সমগ্ৰ অসম আজি ৰঙীন হৈ পৰিব কাৰণ ৰঙালী আমাৰ বাবে জান প্ৰাণ সকলো মানে ৰঙালী বাকতি শাহখন বিহুটিক আদৰিবলৈ প্ৰত্যেকে এতিয়া প্ৰস্তুত হৈ উঠিছে আৰু আমাৰ নাচনীহঁতেও সুন্দৰকৈ এই ধৰণে সাজি কাজি আহি ৰঙালীক আদৰাৰ ব্যাপক প্ৰস্তুতি আৰম্ভণি কৰিছে আৰু মই ইহঁতক তাম ফটো মাৰিছোঁ আজি পথাৰৰ মাজত ইহঁতে কি বাগৰি বাগৰি শুই শুই ফটো উঠে মোৰ অসমবাসী ৰাইজক ইহঁতৰ লগতে ময়ো ৰঙালী বিহুৰ আন্তৰিক হেয়া ভৰা শুভেচ্ছা জনালোঁ সকলোৱে ভালে কুশলে থাকক মংগলক আৰু অনাগত সময়তো আমি এইধৰণে ফূৰ্তি ফাৰ্তা কৰি থাকিব লাগিব কাৰণ ৰঙালী ৰঙালীয়ে নহয় বাপতি এখন বিহুটিক আমি সদায় আদৰিব লাগিব আৰু বিহু যেতিয়ালৈকে থাকিব তেতিয়াই আমি নিজকে গৌৰৱ কৰি থাকিব পাৰিম যে আমি নিভাঁজ অসমীয়া